মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ সৈতে দ্বিঘাত সমীকৰণৰ 4.2 যেটো অনুশীলনী আছে সেই অনুশীলনীটোৰ 3 নম্বৰ কোৱেশ্চনটো প্ৰথমতে আমি আৰম্ভ কৰিছো 3 নম্বৰ কোৱেশ্চনটো দিয়া আছে প্ৰশ্নটো দিয়া আছে দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182 দুটা সংখ্যা উলিওৱা যাৰ সমষ্টি 27 আৰু গুণফল 182 আমি সংখ্যা দুটা উলিয়াব লাগে এনেকৈ দুটা সংখ্যা উলিয়াব লাগে যি দুটা সংখ্যাৰ যোগফলটো 27 আৰু সেই দুটাৰ পূৰণফলটো 182 আমি সংখ্যা দুটাৰ এটা x বুলি ধৰি ললো ধৰা হল এটা সংখ্যা সমান x আনটো সংখ্যা সমান 27 minus x যেহেতু সংখ্যা দুটাৰ সমষ্টি 27 গতিকে হিহতৰ যদি এটা x হয় আনটো 27 minus x হ'ব এটা প্ৰশ্ন মতে আমাক কৈছে কি এই সংখ্যা দুটাৰ পূৰণফলটো 182 গতিকে প্ৰশ্ন মতে x whole into 27 minus x equal to 182 এটা ব্র্যাকেটটো উঠাই দিব লাগিব অৰ্থাৎ বিস্তাৰ কৰি দিব লাগিব লেফট হ্যান্ড সাইডটো আমি বিস্তাৰ কৰি দিলে পাম 27x minus x square equal to 182 এটো এবাৰ পৰীক্ষান্তৰ কৰো লেফট হ্যান্ড সাইডৰ গতিখিনি বস্তু আমি ৰাইট হ্যান্ড সাইডলৈকে পৰীক্ষান্তৰ কৰো কৰি উঠি ৰাইট হ্যান্ড সাইডটো লেফট হ্যান্ড সাইডত আৰু লেফট হ্যান্ড সাইডটো ৰাইট হ্যান্ড সাইডত আমি ডাইৰেক্টলি লিখি দিব পাৰো তেনেকে লিখিলে হ'ব x square minus 27x plus 182 equal to 0 আমি ইয়াতে এটো মাইনাস আছে পৰীক্ষান্তৰ কৰি দিলো প্লাসত আহি গল 27 টো প্লাসত আছে পৰীক্ষান্তৰ কৰি দিলে মাইনাস হ'ব লগে লগে আমি সাইডটো খলাই লিখি দিছো লিখি দিওতে আমি পালো x square minus 27x plus 182 equal to 0 এটা আমি দেখিলো এই যেটো দ্বিঘাত সমীকৰণ আছিল এই দ্বিঘাত সমীকৰণটো এই আৰ্হিটোলৈকে গুছি গল x square plus bx plus c equal to 0 where n not equal to 0 যেটো দ্বিঘাত সমীকৰণৰ আদৰ্শ ঠাঁচ আছিল সেই আদৰ্শ ঠাঁচত পৰিণত হ'ল আৰু এই সমীকৰণটোৰ লগত এই আদৰ্শ ঠাঁচটো যদি আমি মিলাই চাও তেতিয়া হলে a ৰ মানটো পাম 1 b ৰ মানটো পাম -27 আৰু c ৰ মানটো পাম 182 আমাৰ ফাৰ্স্ট কামটো হ'ল a টো আৰু c টো পূৰণ কৰিব লাগে ইয়াৰ আগতে মই কৈছো উৎপাদক বিশ্লেষণৰ ক্ষেত্ৰত ফাৰ্স্ট আমি a আৰু c টো পূৰণ কৰিব লাগে 1 * 82 ইকুৱেল টু কিমান হ'ব 182 আৰু 182 ৰ আমি উৎপাদক বিলাক উলিয়াব লাগিব আৰু সেই উৎপাদক বিলাকৰ যোগ বা বিয়োগ কৰি উঠি আমি b ৰ মানটো পাম 2 ৰে ডিভাইড কৰিলে 91 7 ৰে ডিভাইড কৰিলে 13 এটা আমি এই বস্তুটো এনেকৈ লিখিব পাৰো উৎপাদক বিলাকৰ পৰা 2 * 7 + 13 7 * 2 = 14 14 * 13 = 27 ইয়াতে 27 আছে গতিকে আমি সেই বস্তুখিনি ইয়াতে লিখি দিও x square minus 27x2 আমি যেটো আছিল এটো 13 plus 14 13 যোগ 14 whole into x plus 182 equal to 0 this implies bracket to উঠাই দিলো অৰ্থাৎ বিস্তাৰ কৰি দিম আমি এতিয়া এই ৰাশিখিনি এই ৰাশিটো আমি বিস্তাৰ কৰি দিলে আমি পাম x square minus 13x minus 14x plus 182 equal to 0 এটা প্ৰথম ৰাশি দুটাৰ ভিতৰত আমি কমন লব পৰা বস্তু আছে x টো প্ৰথম আমি x টাৰ্মটো আমি কমন লব পাৰো x টাৰ্মটো কমন ললে এটা থাকিব x whole into x minus 13 আৰু এই দুটা টাৰ্মৰ ভিতৰত আমি কমন লব পাৰো 14 টো x minus 13 equal to 0 this implies দুটা সেম টার্ম পালো আমি সেম টার্ম দুটাৰ এটা যিকোনো লিখি দিম x minus 13 whole into x minus 14 equal to 0 this implies x minus 13 equal to 0 বা x minus 14 equal to 0 this implies x equal to 13 this implies x equal to 14 এই সংখ্যা দুটাৰ এতিয়া এই সংখ্যা দুটাৰ যদি এটা x equal to 13 হয় তেতিয়া হলে আনটো হ'ব যদি এটা x equal to 13 এটা x equal to 13 আনটো কিমান হ'ব আনটো আমি অলৰেডি লিখিছো কি বুলি লিখিছো 27 minus x 27 minus x x ৰ ভ্যালুটো আমি লিখিম 13 equal to 14
গতি x ৰ ভ্যালু যেহেতু আমি 13 পালো 13 ৰ পৰা আমি আনটো সংখ্যা উলিয়াব পাৰিলো আৰু 13 টোক এটা সংখ্যা উলি থৈ লৈছো তেতিয়া আনটো সংখ্যা আমি 14 পাইছো কিন্তু x ৰ ভ্যালু ইফালে এটা পাইছো 14 আৰু সেই ভ্যালুটো যদি আমি ব্যৱহাৰ কৰো যদি এটা সংখ্যা x = 14 হয় আনটো সংখ্যা একেই সিস্টেমত 27 - x = 27 - 14 = 13 এটা প্ৰশ্নত যেটো বস্তু খুদিছিল আমাক সেই বস্তুটো আমি পাই গলো প্ৰশ্নটো খুদিছিল আমাক ক্ৰমিক সংখ্যা দুটা উলিয়াব দিছিল এতিয়া ক্ৰমিক সংখ্যা আমি এটা পালো 13 আনটো 14 বা এটা যদি 13 হয় আনটো 14 হ'ব বা 14 হলে 13 হ'ব কিন্তু আমি প্ৰথমতে লিখিব লাগিব 13 তাৰ পিছত 14 13 বা 14 এতিয়া আমি 4 নম্বৰ কোৱেশ্চনটো চাম 4 নম্বৰ কোৱেশ্চনটো দিয়া আছে দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিয়াব লাগে যাৰ বৰ্গৰ সমষ্টি 365 4 নম্বৰ কোৱেশ্চনটো সলিউশন আমি লিখিছো এটা সংখ্যা আমি ধৰি লওঁ ধৰা হল এটা সংখ্যা সমান x আনটো সংখ্যা সমান ক্ৰমিক সংখ্যা বুলি কৈছে ক্ৰমিক সংখ্যা বুলি ক'লে যদি এটা x হয় আনটো হ'ব x + 1 প্ৰশ্নমতে আমাক কৈছে এই সংখ্যা দুটাৰ বৰ্গৰ যোগফল 365 গতিকে আমি লিখিম x² + x + 1 whole square = 365 this implies x² plus এটো a + b whole square সূত্ৰত আছে a + b whole square সূত্ৰত থাকিলে আমি a + b whole square সূত্ৰটো অলৰেডি পাইছো a² + twice ab + b² আৰু সেই সূত্ৰ মতে আমি বিস্তাৰ কৰিলে পাম x² + twice x + 1 = 365 this implies এ দুটা x² আছে গতিকে twice x² + twice x + 1 এটো 365 টো পক্ষান্ত কৰি দিছো প্লাস আছিল মাইনাস হৈ গল -365 = 0 এটা এইখিনিৰ পৰা আমি আকৌ সিম্পলিফাই কৰিব লাগিব আমি পাম twice x² + twice x plus -364 = 0 this implies ইয়াৰ পৰা আমি কমন লব পৰা বস্তু এটা আছে 2 2টো আমি কমন লব পাৰো গতিকে 2টো কমন ললে থাকিব x² + x - 182 = 0 x² + x - 182 = 0 এই সমীকৰণটো এতিয়া যদি আমি চাও এই সমীকৰণটো আমাৰ যেটো আদৰ্শ ঠাঁচৰ ৰূপত পৰিণত হ'ল গতিকে সেই ঠাঁচটোৰ পৰা আমি মিলাই ললে 182 উৎপাদকবিলাক উলিয়াব লাগিব কাৰণটো হ'ল a আৰু c টো পূৰণ কৰিলে 182 হ'ব a ৰ ভ্যালুটো আছে 1 c ৰ ভ্যালুটো আছে 182 আৰু এই দুটাৰ পূৰণফলটো 182 82 ক আমি ডিভাইড কৰিলে 2 ৰে ডিভাইড কৰিলে 91 3 the 7 ৰে ডিভাইড কৰিলে 7 ৰং 91 গতি আমাক লাগে 1 লাগে b ৰ ভ্যালুটো 1 লাগে 1 আমি কেনেকৈ পাম 7 × 14 14 ৰ পৰা যদি 13 বিয়োগ কৰো তেতিয়া হলে 1 পাই যাম 14 - 13 = 1 গতি আমি ইয়াতে লিখি দিব পাৰিম x² + 14 - 13 whole into x - 182 = 0 this implies x² + 14x - 13x - 182 = 0 প্ৰথম ৰাশি দুটা আমি কমন লব পাৰো x2 গতি x2 কমন ললে x + 14 - 13 x + 14 = 0 ইয়াতে এটো কিয় প্লাস হল আমি গমে পাও কাৰণ মাইনাসে মাইনাসে প্লাস হ'ব এতিয়া এই উৎপাদক দুটা একে আছে দুটাৰ ভিতৰত আমি এটা লিখি দিলো x + 14 whole into x - 13 = 0 either x + 14 = 0 or x - 13 = 0 যেহেতু এই সংখ্যা দুটাৰ পূৰণফলটো 0 হৈছে গতিকে either x + 14 = 0 or x - 13 = 0 this implies x = -14 পক্ষান্তৰ কৰি দিলো প্লাস আছিল মাইনাস হৈ গল আকৌ এটো পক্ষান্তৰ কৰিলে x = 13 এটো গ্ৰহণযোগ্য নহয় গ্ৰহণযোগ্য কিয় নহয় যোগাত্মক সংখ্যা বুলি কৈছে সেই কাৰণে আমাৰ এই সংখ্যাটো গ্ৰহণযোগ্য নহব গতিকে আমি লিখিব পাৰিম এটা সংখ্যা
x সমান 13 আনটো সংখ্যা উপৰত লিখা আছে তোমালোকে পাইছে আনটো সংখ্যা x + 1 গতিকে 13 + 1 = 14 आंसर होबो 13 আৰু 14 थैंक यू